নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আমাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 23 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, the first article is about the growing relevance of traditional medicine. এইটো আপোনাৰ দা হিন্দুত প্ৰকাশ হৈছিলে। So the ancient system can offer sustainable healthcare solution in an era of climate change and lifestyle diseases. So গতিকে আমি গম পাইছোঁ যে আমাৰ দুটা ফ্যাক্টৰ কাৰণে সাংঘাতিক হেলথৰ ৰিস্ক আহিছে। এটাটো কথা কৈছে যে ইয়াত ধুনীয়াকৈ কৈছে যে ক্লাইমেট চেঞ্জ, আৰু সেকেন্ড কথাটো কৈছে যে যিটো লাইফষ্টাইল ডিজিজেস আজিকালি ধৰা দিছে, যেনে নন কমিউনিকেবল ডিজিজ যিটো হৈছে, যেনেকৈ আমি কেঞ্চাৰৰ কথা ক'ব পাৰোঁ, যেনেকৈ আমি ডায়েবেটিকৰ কথা ক'ব পাৰোঁ, বুজি পাইছেনে, হাৰ্ট ফেইলিয়াৰ কথা ক'ব পাৰোঁ বা হাৰ্ট এটেকৰ কথা ক'ব পাৰোঁ, ঠিক তেনেকৈ লিভাৰ চিৰোচিছ এইবিলাকৰ কথা ক'ব পাৰোঁ। সো গতিকে এনেকুৱা ধৰণৰ যিবোৰ বেমাৰ আজাৰ আজিৰ দিনত দেখা পাইছোঁ আমি ক্লাইমেট চেঞ্জৰ কাৰণেই হওক বা আমাৰ যিখিনি লাইফষ্টাইল চেঞ্জেছ আহিছে ডিউৰিং দ্য অনছেট অফ দিছ গ্লোবেলাইজেশ্যন এৰা আহি যোৱাৰ লগে লগে চুগাৰ হওক, পেকেজ ফুড হওক বা এভেইলেবিলিটি অফ পেকেজ ফুডৰ সংখ্যা বহুত বাঢ়ি গ'ল, কাৰণ এইবিলাক এক্সপৰ্ট হৈছে আমাৰ ইয়ালৈ, মানে আমাৰ ইয়ালৈ বাহিৰৰ পৰা আহিছে, বুজি পাইছেনে। সো গতিকে সেইকাৰণে কি হৈছে, বহুত কম মূল্যতে আমি ধৰি লওক পেকেজ ফুডছ পাইছোঁ, আৰু এই পেকেজ ফুডছবিলাকক খোৱাৰ কাৰণে তাত বহুত পৰিমাণৰ চুগাৰ থাকে, এডেটিভ চুগাৰ, কাৰ্বছ আছে। সো গতিকে এই দুটা কাৰণে কি হৈছে, হাৰ্ট এটেক হওক বা ডায়েবেটিছ হওক বা এনেকুৱা ধৰণৰ নন কমিউনিকেবল ডিজিজ হৈছে, যিটো বা লিডছ টু কেঞ্চাৰলৈকো পাই গৈছে বিকজ অফ দেয়াৰ প্ৰচেছ ফুডছ। ঠিক তেনেকৈ ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণেও তেনেকুৱা আমি দেখা পাইছোঁ। সো এতিয়া আমাৰ ওচৰত থকা যিখিনি ট্ৰেডিশ্যনেল মেডিচিন আছে, ট্ৰেডিশ্যনেল মেডিচিন বুলি ক'লে আমি আয়ুষলৈ যাব লাগিব, বুজি পাইছেনে। সো গতিকে আয়ুৰ্বেদা, আয়ুষ, সো ইয়াতে এ ফৰ আয়ুৰ্বেদা, যিটো আমাৰ বহুত পুৰণি এখন উপবেদা হয় অফ দ্য ঋগবেদা। ঠিক তেনেকৈ ইউনানী, ইউ ফৰ ইউনানী, ইউনানীটো ধৰি লওক গ্ৰীকৰ আছিলে, কিন্তু পিছত সেইটো পাৰ্চিয়ানসকলে পাই পেলাই আমাৰ ইয়ালৈ আনিলে, বুজি পাইছেনে। যেনে এছ ফৰ সিদ্ধি, এইখিনি ধৰি লওক চাউথ ইণ্ডিয়াৰ আছিলে। সো গতিকে এই গোটেইখিনি বস্তু বা এইচ ফৰ আমাৰ যিখিনি ধৰি লওক হোমিওপেথি, বুজি পাইছেনে, ৱাই ফৰ য়োগা। সো এই গোটেইখিনি মিক্স কৰি পেলাই আমাৰ যিখিনি ট্ৰেডিশ্যনেল মেডিচিনেল নলেজ আছে সেইখিনিক আমি ইউজ কৰিব লাগিব, যাতে আমাৰ যিখিনি গ্ৰ'য়িং হেল্থ প্ৰব্লেম আছে সেইখিনিক যাতে আমি শ্বৰ্ট আউট কৰিব পাৰোঁ। সো ইয়াতে সেইকাৰণে মেইন আৰ্গুমেণ্টটোত এইটো কৈছে, দ্য গ্ৰ'য়িং ৰেলিভেঞ্চ অফ ট্ৰেডিশ্যনেল মেডিচিন, বুজি পাইছেনে, পুটছ ফ'ৰ্থ ছেভাৰেল কি আৰ্গুমেণ্টছ। সো গ্লোবেল ৰিকগনিশ্যন এণ্ড ইকনমিক গ্ৰ'থৰ কথা কৈছে, যে আমাৰ যে যিবোৰ ট্ৰেডিশ্যনেল মেডিচিন আছে এই মেডিচিনবিলাকে গ্লোবেল ৰিকগনিশ্যন পাইছে। বহুতকেইটা মেডিচিনে আজিৰ দিনত এক্টিভ ফাৰ্মাচিউটিকেল ইনগ্ৰিডিয়েণ্টছলৈ কনভাৰ্ট হৈছে, বুজি পাইছেনে, তাত থকা বহুত এলিমেণ্ট। সো গতিকে সেইখিনি বহুত ইম্পৰ্টেণ্ট হয়, আৰু তাৰপৰা আমাৰ ইকনমিক গ্ৰ'থো হ'ব। ট্ৰেডিশ্যনেল মেডিচিন ইজ নট এ নিচি প্ৰেক্টিছ বাট এ global significant phenomena practiced by 88% of WHO membered nations. Its economic footprint is substantially growing rapidly, with the global market projected $389 billion by 2025. India's Ayush sector is a major playing value $43.4 billion. India's leadership and expansion. So গতিকে এই ক্ষেত্ৰতো ইণ্ডিয়া এজ এ লিডাৰ ইমাৰ্জ হ'ব পাৰে, বুজি পাইছেনে। কেলৈ, আমাৰ ওচৰত এটা ৰিচ চিভিলাইজেশ্যন আছে। আজি আমাৰ সভ্যতাটো 5000 বছৰ, এই 5000 বছৰ মানুহৰ কি বেমাৰ হোৱা নাছিল নেকি। সো গতিকে এই 5000 বছৰত ইণ্ডিয়াত মানুহ কেনেকৈ ছাৰ্ভাইভ হৈ আছিলে, নিশ্চয় ইয়াত কিবা নহয় কিবা মেডিচিনেল মানে ডেভেলপমেণ্ট হৈছিলে। সো গতিকে সেই মেডিচিনেল ডেভেলপমেণ্টবোৰ কেনেকুৱা আছিলে, সেইবোৰ আয়ুৰ্বেদা, য়োগা, সিদ্ধি, ইউনানী এইবিলাকত সোমাই আছে, হোমিওপেথি। সো গতিকে সেইখিনি বস্তুক আমি যদি এতিয়া আকৌ ৰিভাইভ কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ কি হ'ব, এতিয়া যিবোৰ ইমাৰ্জিং প্ৰব্লেম আমি দেখা পাইছোঁ
সেই ইমাৰ্জিং প্ৰব্লেমখিনি বহুত ক্ষেত্ৰত শ্বৰ্ট আউট কৰিব পাৰি যেনেকৈ য়োগা ক্ষেত্ৰতে আপুনি ক'ব পাৰে যে মেণ্টেল হেল্থৰ ওপৰত ইমান বেছি এতিয়া ষ্ট্ৰেছ বা ইমান ধৰি লওক ফ্লাকচুৱেশ্যন ফ'কাছ দিব নোৱাৰোঁ চ' গতিকে তাৰ এজ এ উপায় হিচাপে আমি কি দেখিছোঁ য়োগা দেখিছোঁ মেডিটেশ্যন দেখিছোঁ চ' গতিকে এইবিলাক আমাৰ ইণ্ডিয়াৰ ট্ৰেডিশ্যনেল মেডিচিন বুলি ক'ব পাৰে বা ট্ৰেডিশ্যনেল প্ৰেক্টিচেছ হয় একচুৱেলি আৰু ইয়াৰ লগতে সংগতি ৰাখি বহুতখিনি মেডিচিনো আছে অসমীয়াৰে বহুতখিনি মেডিচিন আছে কালি আমি ছাৰৰ লগত পাতি আছিলোঁ যে এইবাৰ ট্ৰেডিশ্যনেল মেডিচিনৰ ওপৰত আমাৰ APSCত হয়তো কুৱেশ্যন আহিব পাৰে বুজি পাইছেনে কেলৈ কাৰণ কি আমাৰ সেইবোৰ সম্পদ হয় আৰু ইয়াৰ পৰা ইনক্লুচিভ ডেভেলপমেণ্ট হ'ব কাৰণ কি যিখিনি ট্ৰেডিশ্যনেল মেডিচিন আছে আজিকালি বহুত ৰেপিডলি সেইখিনি নাইকিয়া হৈ গৈছে কাৰণ কি আমি খুব সহজতে মানে যিখিনি আমাৰ এলোপেথিক মেডিচিন সেইখিনি আমি পাওঁ কিন্তু হোমিওপেথিক যিখিনি বা আমাৰ যিখিনি থলুৱা যিখিনি ধৰি লওক বন দৰৱ আছিলে বা সাৰ বা বন দৰৱ আছিলে সেইখিনি বহুত ইম্পৰ্টেণ্ট আছে So, Indian leadership and expansion. India is actively promoting its traditional systems AYUS on global scale. So, global scale India nijor jikhini AYUS system ase. So, hekhini expand koise ame hekhini dekhisu. So, jeneke thole international yoga day patise amar mainly amar এটা ডেডিকেটেড মিনিষ্ট্ৰীয়ে বনাইছে মিনিষ্ট্ৰী অফ আয়ুষ যিটো বহুত ইম্পৰ্টেণ্ট হয় তেওঁলোকে প্ৰত্যেক ছেশ্যনতে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিছে কেনেকৈ API বনাব পাৰি সেইখিনি চেষ্টা কৰি আছে চ' গতিকে ইয়াত কোৱা গৈছে যে দিছ ইজ ছাপৰ্টেড বাই ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন ইনক্লুডিং 25 bilateral agreements and the establishment of the WHO Global Transitional Medicine Centers in India. Philosophical shift in the healthcare. There is a growing preference for a healthcare model that is proactive and preventive rather than reactive. So, গতিকে ইয়াত সেইটো কথা কৈছে যে এনেকুৱা ধৰণৰ এটা হেল্থকেয়াৰ আমি বনাওঁ যিটো প্ৰিভেণ্টিভ এণ্ড প্ৰ'এক্টিভ হয় চ' প্ৰ'এক্টিভ মানে হেল্থকেয়াৰ ডেমেজ হোৱাৰ আগতেই আমি তাৰ প্ৰিকশ্যন লোৱা যেনে ধৰি লওক প্ৰ'টিন বা ফাইবাৰ এইবিলাক খাব লাগে যদি নেখায় আপুনি তেতিয়াহ'লে আপোনাৰ বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে কনষ্টিপেশ্যন হ'ব পাৰে ষ্টমাক ৰিলেটেড প্ৰব্লেম হ'ব পাৰে চ' গতিকে আগতীয়াকৈ যদি আমি খাই থাকোঁ সেইবোৰ তেতিয়াহ'লে আমাৰ সেইটোক আমি ক'ম প্ৰ'এক্টিভ বুজি পাইছেনে ঠিক তেনেকৈ প্ৰিভেণ্টিভ আমি কিছুমান কাম যদি কৰি থাকোঁ যেনেকৈ খুব ভালকৈ যদি আপুনি য়োগা কৰি থাকে তেতিয়াহ'লে আপোনালোকৰ বা যিটো সিদ্ধাত আছে য' সেইখিনি যদি আপোনালোকে কৰি থাকে তেতিয়াহ'লে আপোনাৰ কি হ'ব যে মানসিকভাৱে বা আপোনাৰ যিটো শৰীৰৰ অক্সিজেন লেভেল যিটো আছে সেইখিনি সদায় এটা মাত্ৰাত বৰ্তি ৰাখিব যিটোক আমি ক'ম প্ৰিভেণ্টিভ বুজি পাইছেনে চ' গতিকে সেইখিনি হ'লে আপোনাৰ ধৰি লওক ফ্ৰী ৰেডিকেলছ যিখিনি আছে যিখিনি বা কেঞ্চাৰ হয় সেইখিনি মাত্ৰাটো কমি থাকিব ঠিক তেনেকৈ ইণ্টিগ্ৰেশ্যন অফ দ্য ট্ৰেডিশ্যনেল এণ্ড মডাৰ্নিটি চ' গতিকে এইটো বস্তু আজিৰ দিনত খুব ইম্পৰ্টেণ্ট হয় যে যিখিনি ট্ৰেডিশ্যন আছে সেইখিনিৰ লগত মডাৰ্নিটিৰ এটা কলাবৰেশ্যন হ'ব লাগে কাৰণ কি মডাৰ্নিটিত কোনো ধৰণৰ গাইডেঞ্চ নাই ট্ৰেডিশ্যনেল গাইডেঞ্চ আছে চ' গতিকে আমি ট্ৰেডিশ্যন এণ্ড মডাৰ্নিটি যদি ইউনিফাই কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব যে বস্তুবিলাকৰ সানমিহলি এটা এনেকুৱা ধুনীয়া সংমিশ্ৰণ বনিব এনেকুৱা ধুনীয়া এটা চিন্থেচিছ বনিব যিটোৰ পৰা আমাৰ মডাৰ্ণ সমস্যাবিলাকৰ সমাধান হ'ব এস্পেচিয়েলি ইন দ্য হেল্থ কেয়াৰ ছিষ্টেম বুজি পাইছেনে কাৰণ কি আমাৰ এতিয়া কি দেখিছোঁ আমি এইটো দেখিছোঁ যে পভাৰ্টি ইণ্ডিয়াত এলিভেশ্যন হৈছে পভাৰ্টি কমি গৈছে এলিভেশ্যন হোৱা মানে চ' গতিকে আমি এইটো ৱৰ্ল্ড বেংকে কৈছে যে 415 মিলিয়ন আমি পিপুলক আউট ফ্ৰম পভাৰ্টি আনিবৰ কাৰণে ইণ্ডিয়া সক্ষম হ'ল 415 is not a small number 41.5 crore okay so গতিকে আমি পভাৰ্টি এলিভেশ্যন কৰিব পাৰিলোঁ কিন্তু পভাৰ্টি এলিভেশ্যন কৰা মানে এনেকুৱাটো নহ'ল যে এইফালে আমি দেখিছোঁ যে হেল্থ কেয়াৰত আমাৰ বেছি ডিটৰিয়েশ্যন হৈছে মানে ধৰি লওক আমাৰ কি হৈছে ডাবল বাৰ্ডেন হৈছে যে অবেচিটিও আছে ইণ্ডিয়াত বহুত বেছি প্লাছ মাল নিউট্ৰিশ্যনো আছে চ' গতিকে এফালে পভাৰ্টি ৰিডাকশ্যন হৈছে কিন্তু আনফালে হেল্থ কেয়াৰ ডিটৰিয়েশ্যন হৈছে চ' গতিকে এইটো কিয় মিছমেটচ হৈছে চ' গতিকে সেইটো এটা নাইকিয়া কৰিবৰ কাৰণে মডাৰ্ণ প্ৰব্লেম সেইটোৱে যদি সেইটো নাইকিয়া কৰিবৰ কাৰণে আমি আজিৰ দিনত আয়ুষক ইউজ কৰিব পাৰোঁ বাই ইউজিং AI মডেলছ কাৰণ কি AIটো মডাৰ্ণ হয় আৰু আয়ুষটো
আমাৰ ট্ৰেডিশ্যন হয় সো গতিকে AI আৰু আয়ুষৰ যেতিয়া এটা ইউনিক কম্বিনেশ্যন বনাব পাৰি আজিৰ দিনত সো গতিকে এইটো এটা খুব ধুনীয়া চিন্থেচিছ হ'ব বুলি কৈছে যিটো বা আমি এই যিটো পভাৰ্টি এলিভেশ্যনৰ লগে লগে আমি কি দেখিবলৈ পাম যে হেল্থ কেয়াৰটো ইম্প্ৰুভমেণ্ট দেখিবলৈ পাম সো গতিকে হিষ্টৰিকেল ইভলিউশ্যন অফ দ্য ইছ্যু আমি দেখুৱাইছোঁ যে ভেদিক অৰিজিনছ কি আছে ক্লাছিকেল পিৰিয়ড মিডিয়েভেল এণ্ড কলনিয়েল এৰা পোষ্ট ইণ্ডিপেণ্ডেঞ্চ ৰিভাইভেল এইখিনি বস্তু আমি ইয়াত দেখিবলৈ ধুনীয়াকৈ পাইছোঁ চেলেঞ্জেছ ৰিলেটেড টু দ্য ইছ্যু কি আছে যে চাইণ্টিফিক ভেলিডেশ্যন ষ্টেণ্ডাৰ্ডাইজেশ্যন এণ্ড কোৱালিটি কণ্ট্ৰল ঠিক তেনেকৈ ৰেগুলেশ্যন এণ্ড কোৱাইকাৰী ঠিক আছে ইণ্টিগ্ৰেশ্যন উইথ এ মেইন ষ্ট্ৰীম মেডিচিন এণ্ড প্ৰটেকশ্যন অফ ট্ৰেডিশ্যনেল নলেজ সো গতিকে ট্ৰেডিশ্যনেল নলেজখিনি আজিৰ দিনত আমি প্ৰটেক্ট কৰিব লাগিব কাৰণ আমি আজি দেখিছোঁ যে অসমতে হওক বা বিভিন্ন জেগাতে হওক যিহেতু খুব ৱাইডলি পপুলেশ্যন স্প্ৰেড হৈছে নতুন নতুন জেগা যিহেতু আমি অকুপাই কৰিছোঁ হেবিটেশ্যনৰ কাৰণে সো ট্ৰেডিশ্যনেল যিবোৰ ধৰি লওক আমাৰ ছেক্ৰেড গ্ৰুপছ আছিলে বা আমাৰ যিখিনি ধৰি লওক শাকনি বাৰী আছিলে এইখিনি অসমত নাইকিয়া হৈ আহিছে আজি বহুত মানুহে ধৰি লওক মানিমুনি কি শুকলতি কি মচন্দৰী কি টেঙামৰা কি ভেদাইলতা কি এইবিলাক বস্তু চিনি নাপায় সো গতিকে সেইবিলাক কনফাইন হৈ আছে ইন ভিলেজ এৰিয়া চাম ৰুৰেল পাৰ্টছ অফ দ্য ইণ্ডিয়া বুজি পাইছেনে বা শাকটো শুনিছে যদিও খাইছে যদিও হোটেলত কিন্তু শাকটো একজেক্টলি চিনি নাপায় সো গতিকে সেই আমাৰ অসমীয়া এটা ভাল ট্ৰেডিশ্যন আছে যে বহাগ বিহুৰ দিনা আমি 100 এবিধ শাকেৰে কি কৰোঁ ভাত খাওঁ তো এইটো কিয় খাইছোঁ ট্ৰেডিশ্যনেল যিখিনি ধৰি লওক আমাৰ মেডিচিন আছে সেইখিনি সেই যিখিনি আমাৰ হাৰ্বছ আছে সেই হাৰ্বছখিনিতে সোমাই আছে সো গতিকে বছৰটোলৈ বা আমাৰ যিটো ধৰি লওক শেষৰ সময়তে ছিজন চেঞ্জ হয় আমাৰ বসন্ত ৰোগ আহে ফাগুন মাহৰ পিছতে ধৰি লওক বতাহ অহাৰ লগে লগে বিভিন্ন ধৰণৰ ৰোগ মানে আমাৰ বায়ুমণ্ডলত থাকে সো গতিকে এইখিনি বস্তু নাইকিয়া কৰিবৰ কাৰণে আমি কি হয় এই শাকবোৰ খাওঁ আজিৰ দিনত কিন্তু সেইটো বজাৰতহে পোৱা যায় 100 এবিধ শাক কিন্তু মানুহো চিনি নাপায় বা সেইবিলাকৰ ভালকৈ ষ্ট'ৰেজ নাই হোৱা আগতে কিন্তু কিছুমান মানুহ এনেকুৱা আছিলে যিখিনি পণ্ডিত বুলি কৈছিলে সো গতিকে তেওঁলোকে কি কৈছিলে এই শাকৰ ওপৰত বা এই বন দৰৱৰ ওপৰত বিশেষভাৱে অধ্যয়ন আৰু সংৰক্ষণৰ কাম কৰিছিলে সো আজিৰ দিনতো সেইটো বহুত প্ৰয়োজনীয়তা আছে সেইটো ইয়াত কৈছে আৰু সেইটোৰ পৰা আমাৰ কি হ'ব যে আমাৰ যিটো নাগৰিক প্ৰট'কল আছে তাত আমাক কৈছে যে এক্সেছ টু বেনিফিট এণ্ড যিটো শ্বেয়াৰিং অফ দ্য বেনিফিট এক্সেছ টু দ্য ৰিচোৰ্চ এণ্ড শ্বেয়াৰিং অফ বেনিফিট মানে যদি আমাৰ ধৰি লওক শুকলতি জালৰ পৰা যদি এটা মেডিচিন বনিছে তেতিয়াহ'লে কি হ'ব যে আমি বাহিৰৰ কোম্পানীটোক শুকলতি নিবলৈ দিম কিন্তু বাহিৰৰ কোম্পানীটোৱে যিটো মেডিচিন বনাব সেইটোৰ পৰা যিটো ৰয়েলটি পাব সেইটো কিন্তু আমাৰ গাঁৱৰ শুকলতি নিয়া মানুহ ঘৰলৈ আহিব লাগিব সেইটো কয় বেনিফিট শ্বেয়াৰিং সো গতিকে ইয়াৰ পৰা কি হ'ব যে যিখিনি ৰুৰেল এৰিয়াত এই শাকবিলাক উপলব্ধ আছে বা এই মেডিচিনবিলাক উপলব্ধ আছে সেই এৰিয়াবিলাকৰ ইকনমিক এণ্ড ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হ'ব যিটো আমাৰ কাৰণে ইনক্লুচিভ ডেভেলপমেণ্টৰ এটা আহিলা হিচাপে বা এটা মডেল হিচাপে ইমাৰ্জ হ'ব গতিকে এইটো খুব ভাল পদক্ষেপ হ'ব অ'কে লেটছ মুভ হেড নেক্সট যিটো আৰ্টিকল আছে এইটো এটা ইম্পৰ্টেণ্ট আৰ্টিকল ফৰেইন এফেয়াৰ্ছৰ পৰা IR পৰা আপোনালোকে ধৰিব পাৰে সো গতিকে এই আৰ্টিকল আছে যে UN এণ্ড আমেৰিকা ইয়াত কৈছে যে US ইজ উইথড্ৰয়িং ফ্ৰম দ্য মাল্টিলেটাৰিজিম সো গতিকে যিবোৰ UNৰ অৰ্গেনাইজেশ্যন আছে সেই অৰ্গেনাইজেশ্যনবিলাকৰ পৰা US উইথড্ৰ হৈছে বুজি পাইছেনে মাল্টিলেটাৰিজিম যিটো এটা গ্ল'বেল অৰ্ডাৰ আছিলে য'ত USA হেজিমনি আছিলে USA সকলো ধৰণৰ পৃথিৱীত য'তেই যি নহওক লাগিলে US ওৱান টু ইনফ্লুৱেঞ্চ ডেট সেই যিটো এটা ৰোল আছিলে প্ৰিফাৰেঞ্চ আছিলে US ফৰেইন পলিচিত সেইটো প্ৰিফাৰেঞ্চটো কমি আহিছে আজিকালি USA কি কৰিছে যে মেক আমেৰিকা গ্ৰেট এগেইনৰ আণ্ডাৰ তেওঁলোকে নিজৰ কথা বেছিকৈ ভাবিছে বা তেওঁলোকে নিজৰ ইকনমিটো কেনেকৈ ছাৰ্ভাইভ কৰিব পাৰি কেনেকৈ ৱৰ্ল্ড অৰ্ডাৰত তেওঁলোকে ইমান কি নাই ইণ্টাৰেষ্ট কৰা নাই সো গতিকে সেইটোকে কৈছে উইথড্ৰয়িং অফ মাল্টিলেটাৰিজিম আৰু ইণ্ডিয়াই কি কৰিছে মানে চাইনাই সেই জেগাটো ভেকুৱামটো চাইনাই ফুলফিল কৰিছে চাইনা ইজ ষ্টেপিং ইন বুজি পাইছেনে ঠিক তেনেকৈ কৈছে যে ইণ্ডিয়াৰ কাৰণে এই এনেকুৱা ধৰণৰ পটভূমিত য'ত ৱৰ্ল্ড অৰ্ডাৰৰ পৰা US উইথড্ৰ কৰিছে আৰু চাইনাই ষ্টেপ ইন হৈছে ইণ্ডিয়াৰ কাৰণে এটা ৰিস্ক আৰু অপৰচুনিটি দুইটাই আছে বুজি পাইছেনে সো গতিকে ৰিস্ক আৰু অপৰচুনিটি দুইটাই আছে মূল যিটো অপৰচুনিটি এইটো হৈছে যে US উইথড্ৰ হৈ যোৱাৰ লগে লগে ইণ্ডো পেচিফিক এৰিয়া বা সাউথ কলাবৰেশ্যনৰ কাৰণে এটা ধুনীয়া পথ সুগম হৈ গৈছে গতিকে আমি ইউৰোপিয়ান ইউনিয়নৰ লগত বা সাউথ কলাবৰেশ্যনত আমি ধুনীয়াকৈ এজ এ লিডাৰশ্বিপ ইমাৰ্জ হ'ব পাৰোঁ ৰিস্কটো হৈছে যে চাইনাই যিহেতু ষ্টেপ ইন কৰিছে চাইনাই যে হিউজ ইকনমি বুজি পাইছে আজিৰ দিনত আমাৰ আৰু চাইনিজ ইকনমিৰ মাজত বহুত পাৰ্থক্য আছে মানে আমি উই আৰ দ্য ফ'ৰ্থ লাৰ্জেষ্ট ইকনমি দে আৰ দ্য ছেকেণ্ড লাৰ্জেষ্ট ইকনমি তথাপিতো কিন্তু আমাৰ হৈছে যে 4 ট্ৰিলিয়ন ইকনমি
আৰু চাইনা হৈছে 19 বা 20 ট্ৰিলিয়ন ইকনমি সো গতিকে 5 গুণ আমাতকৈ বেছি তেওঁলোকৰ ইকনমি সো গতিকে সেইকাৰণে চাইনাৰ লগত আমি বহুত ক্ষেত্ৰত ফাইৰ মাৰিব নোৱাৰোঁ এতিয়া বুজি পাইছেনে সো গতিকে সেইকাৰণে আমাৰ বিকশিত ভাৰতৰ যিটো ড্ৰিম আছে সেইটো আমি ফুলফিল কৰিব লাগিব একচুৱেলি সো গতিকে দেট হেজ চাম ৰিস্ক অ'কে সো গতিকে চি ৰাজামোহন যিজনে ধৰি লওক ছিজনেলি তেওঁ লিখিয়ে থাকে পিছত তেওঁৰ এই আৰ্টিকলটোত আমি চাওঁ যে ট্ৰাম্পছ ইভলভিং ইনটু এণ্টি মাল্টিলেটাৰেলিজম সো গতিকে দ্য অথৰ আৰ্গিউজ দ্যাট ডোনাল্ড ট্ৰাম্প পলিচি অফ দ্য উইথড্ৰয়িং দ্য US from the international institutes and the agreement that has evolved initially seen as a transitional America first approach, it has now solidified into an ideological project. So the agote in make America great again এই এজেণ্ডাটোৰ কাৰণে তেওঁলোকে ওলাই আহিব খুজিছে সেই ধৰণৰ এটা কথা চৰ্চাত আছিলে কিন্তু এতিয়া আমি দেখিছোঁ যে এইটো এটা আইডিঅলজিকেল প্ৰজেক্ট হৈছে মানে তেওঁলোকে এইটো বিশ্বাসেই নকৰে যে মাল্টিলেটাৰেলিজমটো মানে আমেৰিকাৰ কাৰণে কেতিয়াবা ফাইদামান হ'ব বুলি সো গতিকে তেওঁলোকে সেই ধৰণৰ এটা এটিটিউডত কি কৰিছে আজিৰ দিনত সেই মাল্টিলেটাৰেল অৰ্গেনাইজেশ্যনছবিলাকৰ বা ইনষ্টিটিউশ্যনবিলাকৰ পৰা উইথড্ৰ কৰিছে backed by the influential conservations think tank like the her Heritage Foundation. His projects aims to dismantle the existing liberal international order, viewing it as a threat to US sovereignty. So যেটো এতিয়া ইন্টাৰনেশ্যনেল অৰ্ডাৰটো বহুত লিবাৰেল যেটো ইন্টাৰনেশ্যনেল অৰ্ডাৰ আছে য'ত মাল্টিলেটাৰেলিজম বা যেটো ফ্ৰী ট্ৰেড অফ এগ্ৰিমেণ্ট ফ্ৰী ট্ৰেড অফ গুডছ ফ্ৰী ট্ৰেড অফ কমিউনিকেশ্যন ফ্ৰী ট্ৰেড অফ লেবাৰ ফ্ল'জ যেনেকৈ H1B ভিছাত আপোনালোকে দেখিছে যে 1 লাখ বিলিয়ন দিব লাগিব সো 1 লাখ ডলাৰ দিব লাগিব সো গতিকে ইমান বেছি পইচা দি পেলাই আমাক কোনটো লৰাই গৈ পেলাই মানে আমেৰিকাত চাকৰি কৰিবগে বুজি পাইছেনে সো গতিকে ইয়াত কি হৈছে তেতিয়াহ'লে সো মানে ফ্ৰী ফ্ল' অফ যিটো মানে স্কিল লেবাৰ ফ'ৰ্চ আছিলে সেইটো কমি যাব বুজি পাইছেনে সো গতিকে সেইটো এটা তাৰ চাইন বুলি ক'ব পাৰে সো ইয়াত কৈছে ক্ৰিয়েশ্যন অফ দ্য পাৱাৰ ভেকুৱাম সো গতিকে এনেকুৱা এটা পাৱাৰ ভেকুৱামত চাইনাৰ কি হৈছে ইমাৰ্জ হৈছে চাইনা ইজ এক্টিভলি ছিকিং টু ফিল ইট সো গতিকে যিটো ভেকুৱাম ওলাইছে বা যিটো US উইথড্ৰ হোৱাৰ কাৰণে যিটো গেপ ওলাইছে সেই গেপটো ওলাবৰ কাৰণে চাইনা ইজ এক্টিভলি এংগেজিং ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ডাইলেমাটো কি যে নিউ ডাইনামিক প্ৰেজেণ্ট ইণ্ডিয়া with a crucial choices the central question is no longer just about reforming the old system but about navigating a world where the two major powers US and China are actively trying to reshape it India must decide whether to help the US or China building a new order or champion its own vision সো গতিকে এইটো এটা মানে ইউএছৰ এটা ৱৰ্ল্ড অৰ্ডাৰো বেলেগ ধৰণৰ আৰু চাইনাও বিচাৰিছে এটা বেলেগ ধৰণৰ ৱৰ্ল্ড অৰ্ডাৰ আৰু ইণ্ডিয়াই নিজৰ কাৰণে এটা কি কৈছে যে এনেকুৱা সুইটেবল এটা প্লেচ এটা বাছি লৈছে গতিকে ইণ্ডিয়াই সেইটো ডাইলেমা যে কাক ছাপোৰ্ট কৰিব এতিয়া ইউএছৰ যিটো আইডিঅলজি সেইটো ছাপোৰ্ট কৰিব নে যিটো ইউএছৰ আইডিঅলজি মতে এতিয়াতো মাল্টিলেটাৰেলিজমটোত ভাল নহয় সো গতিকে এইটো ছাপোৰ্ট কৰিলে ইণ্ডিয়াৰ প্ৰব্লেম আছে কাৰণ কি ইণ্ডিয়াই বিশ্বাস কৰে যে ৱৰ্ল্ডখন মাল্টিলেটাৰেল অৰ্ডাৰত থাকিব লাগে ইটোৱে সিটোক সহযোগ ফ্ৰী ফ্ল' গুডছ এণ্ড ছাৰ্ভিচেছ এইবিলাক আহিব লাগিব কাৰণ কি ইণ্ডিয়াৰ ওচৰত ইমান সাংঘাতিক ধৰি লওক সেই ৰিচোৰ্চবিলাক নাই সো গতিকে ফ্ৰী ফ্ল' অফ গুডছ এণ্ড কমিউনিকেশ্যন বা ফ্ৰী ফ্ল' অফ কেপিটেলছ এইখিনিৰ ওপৰত ইণ্ডিয়া সাংঘাতিকভাৱে নিৰ্ভৰশীল হয় আৰু যদি তেনেকুৱা হয় একচুৱেলি ফ্ৰী ফ্ল' অফ গুডছ এণ্ড কেপিটেল যদি হয় তেতিয়াহ'লে ইণ্টাৰ ডিপেণ্ডেঞ্চ এটা থাকে ইণ্টাৰ ডিপেণ্ডেঞ্চ থাকিলে কি হয় যে ছলিডেৰিটি থাকে বা মানুহে ইজন সিজন মানুহৰ মাজত এটা মানে গুড ফেইথ থাকে সো গতিকে সেইটোৰ পৰা কি হ'ব ৱৰ্ল্ড পিচটো ডেভেলপ হয় সো গতিকে ৰাইভেলৰীটো কমে বা ৰাইভেলৰী থাকিলেও সেইটো কম্পিটিটিভ ৰাইভেলৰী থাকে সো গতিকে কোৱাৰেচিভ নহয় সো বুজি পাইছেনে সো গতিকে যেতিয়া ইণ্টাৰডিপেণ্ডেঞ্চ থাকে আপুনি ধৰি লওক এতিয়া চাইনা আৰু US মই কথাটো কৈছোঁ বা US আৰু ইণ্ডিয়াৰ মাজত যদি এটা মানে কি আছে এক্সচেঞ্জ আছে বা ইণ্টাৰডিপেণ্ডেঞ্চ আছে মানে কিছুমান ক্ষেত্ৰত ইউএছও আমাৰ ওপৰত ডিপেণ্ডেণ্ট আমি ইউএছৰ ওপৰত ডিপেণ্ডেণ্ট সো গতিকে দুইখন দেশৰ মাজত সাধাৰণতে পিচ বৰ্তি থাকে বুজি পাইছেনে সো গতিকে সেই সহমত থাকে পিচ থাকে আৰু সেইটো কি হ'ব গোটেই ৱৰ্ল্ডতে ৰিফ্লেক্ট হ'ব গতিকে যিটো ইণ্ডিয়া বিচাৰে যে ৱৰ্ল্ড পিচটো বিচাৰে ফ্ৰী অফ ফ্ল' অফ গুডছ এণ্ড কেপিটেল ইনভেষ্টমেণ্ট এইবিলাক বিচাৰে বুজি পাইছেনে ইণ্ডিয়াৰ স্বাৰ্থত সেইটো ইম্পৰ্টেণ্ট হয় সো গতিকে তাৰ প্ৰেগমেটিক ৱে ফৰৱাৰ্ড কি আছে এতিয়া ইণ্ডিয়াই কি কৰিব লাগে একচুৱেলি এই ডাইলেমাটো কেনেকৈ ওলাব দ্য আৰ্টিকল এডভাইজড
against a broad and all-encompassing call for reformed multilateralism. Instead, it advocates for a focused and interest-driven approach. So, India interest-driven কিছুমান approachত যাব লাগে. So, India should identify a few core priorities such as the permanent seat in the United Nations. So, United Nations যিটো Security Council আছে সেইটো ৰিফৰ্ম হ'ব লাগে, সেইটো ইণ্ডিয়াই বাৰে বাৰে কয়। কেলে কাৰণ কি তাত ৰিপ্ৰেজেণ্টেশ্যন নাই ভালকৈ, এখন কণ্টিনেণ্টে তাৰ বাদ পৰি গৈছে। চ' গতিকে আগৰ যিটো ৱৰ্ল্ড অৰ্ডাৰ আছিলে 1945 পাছত, সেই অৰ্ডাৰটো আজিৰ দিনত নাই, ইট হেজ কমপ্লিটলি চেঞ্জড। চ' গতিকে ইণ্ডিয়া ডিপলি চিক দ্য ৰিফৰ্ম ইন দ্য ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিল, that is the body that is solely responsible to spread and ensure and preservation of the world peace. Okay, so we get fair access to the climate finance. So we get to the say कारण कि हमार climate change तो कारण third world country especially India is hitting very hard বুঝি পাইছে না। সো গতিকে তাৰ কাৰণে আমি কি হৈছে যে গ্লোবেল ফাণ্ডিংটো আমি এক্সপেক্ট কৰোঁ। সো গতিকে আমাৰ ইয়ালৈ ফাণ্ডিং আহক, যেনেকৈ ৰিচেণ্টলি এতিয়া জাপানে আমাক কি কৰিব, মানে গ্ৰীণ টেকন'লজি প্ৰভাইড কৰিব, যাতে আমাৰ ইয়াত গ্ৰীণ ক্ৰেডিট তেওঁলোকে পায়। সো গতিকে এইটো ৱেলকাম হয়। সো গতিকে শ্বেপ দ্য ৰুলছ ফৰ দ্য আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, কাৰণ কি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সাংঘাতিক ইউবিকিউটাছ হৈ গৈছে। সো গতিকে সেইটো যদি আমি ৰেগুলেট নকৰোঁ, আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো এনেকুৱা হৈছে যিটো অকল এখন ডমেষ্টিক টেৰিটৰীৰ ভিতৰতে নাই। সো গতিকে সেইটো ইণ্টাৰনেশ্যনেল কলাবৰেশ্যনত আমি ৰেগুলেট কৰিব লাগিব, বুজি পাইছেনে। সো গতিকে দ্য বিল্ড ইছ্যু বেছড কোৱেলিশ্যন লাইক মাইণ্ডেড কাণ্ট্ৰিজ টু এডভান্স দিছ স্পেচিফিক গ'লছ। সো গতিকে ইছ্যু বেছড আমি কি হ'ব লাগে, কলাবৰেশ্যন বা এগ্ৰিমেণ্টত আহিব লাগিব। সো গতিকে নুৱেঞ্চেছ অফ দ্য UN ৰিফৰ্ম যদি আমি চাওঁ, চ' ইয়াত কোৱা গৈছে যে দ্য অথৰ পইণ্টেড আউট দ্যাট UN ৰিফৰ্ম ইজ নট জাষ্ট about the high profile issues of the Security Council expansion, it also about the less visible but crucial aspects of financing and controlling over the specialized agencies. So the যিবোৰ specialized agency আছে, যেনেকৈ UNESCO হওক, UNICEF হওক, so ILO হওক, এইবিলাক এজেঞ্চিটো যাতে কি হয় যে মানে তাতো ডেমক্ৰেসি থাকে। India's strategy of increasing its financial contributions, now second largest overall, and placing its nationals in the key positions, give it significant leverage, a tactic India must pay attention to. So গতিকে ইণ্ডিয়া যিহেতু কণ্ট্ৰিবিউটৰ বহুত লাৰ্জলি কণ্ট্ৰিবিউট কৰে, মানে এই যিবোৰ স্পেচিয়েলাইজ এজেঞ্চি আছে তেওঁলোকক ইণ্ডিয়াই বহুত ফাণ্ড প্ৰভাইড কৰে, আৰু সেই এজেঞ্চিবিলাকৰ বহুত ক্ৰুচিয়েল কিছুমান পোষ্টত আমাৰ ইণ্ডিয়াৰ মানে চিটিজেন নহয়, কিন্তু তেওঁলোক ইণ্ডিয়াৰ নাগৰিক বা ইণ্ডিয়ান বংশোদ্ভৱ বা ইণ্ডিয়ান অৰিজিন কিছুমান কি হৈছে পদত আছে। যেনেকৈ আমি ৰিচেণ্টলি আমি দেখিছোঁ যে পেলেষ্টাইনৰ যিখন ধৰি লওক পিচ কমিশ্যন বনিলে, তাত আমাৰ এগৰাকী মানে ভাৰতীয় বংশোদ্ভৱ এগৰাকী জাজ আছে। গতিকে আমাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হয়। অ'কে, গতিকে হিষ্টৰিকেল ইভলিউশ্যন অফ দ্য ইছ্যু কি আছে আমি এইখিনি দেখিলোঁ যে পষ্ট ৱৰ্ল্ড ৱাৰ II অনৱাৰ্ডছত বস্তুবোৰ চেঞ্জ হৈছে। কোল্ড ৱাৰ সময়ত দেখুৱাইছে ইউনিপলাৰ মুভমেণ্ট, ৰাইজ অফ মাল্টিপলাৰিটি আৰু কাৰেণ্ট ক্ৰাইচিছ কি আছে। চ' গতিকে এইখিনি বস্তু আমি দেখিছোঁ। চেলেঞ্জেছ কি আছে চাইছোঁ, যে গ্ৰেট পাৱাৰ ৰাইভেলৰী আমি দেখিছোঁ বিটুইন দ্য US এণ্ড চাইনা, যাৰ কাৰণে এতিয়া USA দেখিছে যে আমি যদি নিজৰ ইকনমিটো ভাল নকৰোঁ, তেতিয়াহ'লে আমি চাইনাই আৰু 10 বছৰ পিছত আমাক কি কৰিব, ছাৰপাছ কৰিব। কাৰণ কি চাইনিজ ইকনমি ইজ 19 ট্ৰিলিয়ন এণ্ড দ্য US ইকনমি ইজ 27 ট্ৰিলিয়ন। Chinese economy is growing with a 4 to 5% growth, and US economy is growing with merely 1 to 2% growth. So এইটো যদি গ্ৰোথ ফেজ দেখেও, মেথমেটিক্সটো ডাইৰেক্ট ওলাই আছে যে উইদিন 5 to 6 years or within 1 decade the Chinese economy will comfortably surpass the US economy. So সেইটো নহ'বৰ কাৰণে USA বহুত চেষ্টা কৰিব এই বছৰত, এই 10 বছৰত, যাতে তেওঁলোকে সেই মাজৰ যিটো চাইনাৰ লগত যিটো গেপ আছে সেইটো আৰু যাতে বঢ়াব পাৰে, বুজি পাইছেনে। চ' গতিকে ৰাইজ অফ নেশ্যনেল এণ্ড পপুলিজিমৰ কথা কৈছে, ইনষ্টিটিউচনেল অবছলেঞ্চ, ঠিক তেনেকৈ এছাৰ্টিভ ৰিভিজন বাই দ্য চাইনা এণ্ড লেক অফ কনচেপ্ট অফ গ্ল'বেল কমন। চ' গতিকে আজিৰ কাৰণে ইমানে আছিলে। হোপ ইউ এনজয়। ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন। থেংক ইউ।